গুড মর্নিং নতুন এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো আজি ভিডিওটো আৰম্ভ কৰিছো ঘৰৰ পৰা কালি সন্ধিয়া আহিলু আজি আমাৰ দেউতাৰ বছৰীয়া সকাম দেউতা আমাৰ মাজৰ পাজুৱা পুৰা আজি এক বছৰ হ'ল তাকে আজি দেৱালীও সন্ধিয়াৰ পৰা অমাৱস্যা মিলিছে কিন্তু বাবাৰ তিথিটো দিনৰ ভাগতে হ'ব কাৰণে দিনতে আৰু আজি বছৰীয়া সকামটো পতা হ'ব এতিয়া বামুণো আহিব দুটা নিয়মৰে কৰা হ'ব গোৰ্খা নিয়মতেও বামুণ মতে কৰা হ'ব আৰু ৰাইজৰ মতে প্ৰসংগ কৰিব খোল প্ৰসংগ কৰিব আৰু এতিয়া এখন ৰাতিপুৱাৰ পৰা একদম কালিও বৰষুণ আজিও বৰষুণ আজিতো সন্ধিয়া দীপাৱলী মিলিবই এয়া দেখিছেনে আজি বতৰটো কেনেকুৱা পুৰা কেনকেননি বৰষুণ সেইফালে গোটেই ৰভাৰ তলত এয়া পানী হৈ গৈছে তাকে কি হয় দেখা যাওঁ কামখিনিতো আৰু কৰিবই লাগিব এতিয়া কাৰিকৰ আহিব কাৰিকৰকো যোগাৰ চোগাৰ দিওঁ আৰু মাও অসুখীয়া যেতিয়া মাকো অকণমান মেডিচিন খুৱাব লাগিব সেইকাৰণে পুৰি কেইখনমান বনাইছোঁ নিমখ নিদিয়াকৈ তাকে মাহঁতক দিওঁ চবেই অকণ অকণ দিওঁ আৰু খাবলৈ তাৰপিছত আৰু দিনটো কি কৰিম দেখাই যাম আপোনালোকক ভিডিঅ'টো শেষলৈ চাব আৰু ভিডিঅ'টো নকৰিলোহেঁতেন কিন্তু এটা স্মৃতি হিচাপে থাকি যাব দেউতাৰ বছৰীয়া সকাম সেইকাৰণে ভিডিঅ'টো কৰিছোঁ আমাৰ হানি মাইনা দেখিছেনে এইগৰাকী আমাৰ গা ধুলা তুমি হাই বুলি কৈ দিয়া হাই এতিয়া মই ব্ৰেকফাষ্টটো চবকে দি লওঁ ভণ্টিও লাগি আছে মই লুচি কেইখনমান বনাই থৈ আহিছোঁ ভিডিঅ'টো যদি ভাল পায় লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব মোক ছাপৰ্ট কৰিব এই আমাৰ ফেমিলি ফটো দেউতা দেউতাৰ ফটোখন এয়া ভণ্টিয়ে পনীৰ কাটি আছে আৰু মুন্মি বহি আছে এইজনী বাইদেউ শ্বিলঙৰ বাইদেউ এইজনী আমাৰ মটৰ তিলৰ চাটনিটো বনালোঁ গোৰ্খা চাটনি আমাৰ শ্ৰাদ্ধত এই তিলৰ চাটনিটো লাগেই আৰু এয়া পায়সৰ কাৰণে চাউল তিয়াই থৈছোঁ গাখীৰ আহি পোৱা নাই গাখীৰ আহি পালে ইয়াৰ পায়সটো বনাম A few moments later. ঘৰ আহি পাই আৰু পাছফালৰ বাৰাণ্ডাত আলু অলপ আছিলে 4 কেজিমান আলু আৰু ৰঙালাও আছিলে নহৰুখিনি খোৱা নাই খেচি পেলাইছে আৰু আলুটো এটাও নাই গোটেইসোপা বান্দৰে দেখিছেনে ওপৰৰ চিলিঙিৰ কাঠ ভাঙি সোমালে ঘৰৰ পৰা আহোঁতে একদম লৰালৰি হ'ল আহিছোঁ একদম ঘৰ অৱস্থা নাই আৰু বান্দৰে গোটেই ভিতৰত মানে তক্তা ভাঙি সোমাই ভিতৰত 4 কেজিমান আলু আছিলে ৰঙালাও আছিলে খাই বৈ কাপোৰ কানি পেলাই অৱস্থা নাই সেইখিনি অতাই এতিয়া দেৰিও হ'ল কলগছ এজোপা কাটি দুৱাৰ মুখতে হেৰি কৰি দিওঁ ৰংগুলি কাইলৈ আঁকিম আৰু তাতে চাকি কেইগছ দিম সন্ধিয়াই লাগিব হ'ল তাকে বাৰীচুকলৈ আহিছোঁ বাবাকে কল এজোপা কাটিছে এইয়া এইয়া এইজোপা তাকে কলগছজোপা কাটি নি চাকি বন গা ধুই ধূনা চাকি দিম আৰু এতিয়া উপায় নাই আৰু ভাগৰ লাগি গৈছে ৰাতিপুৱাৰ পৰা ঘৰত একদম দৌৰোঁতে দৌৰোঁতে ইমান কষ্ট হৈছে পিছলৈ লাষ্টলৈ মানে ভিডিঅ' বনাবলৈ নহ'ল আৰু বতৰটো আগবেলা বেয়া পিছবেলা আলহী দুলহী ইফালে কৰা সিফালে কৰা মানে একেবাৰে ভিডিঅ' কৰিব নহ'ল তাৰপিছত লৰালৰিকৈ যেনেকৈ আছিলোঁ তেনেকৈয়ে গুচি আহিলোঁ আহি দেখিছোঁ বান্দৰৰ তাণ্ডৱ তাৰপিছত এতিয়া কলপুলিটো নি চাকিৰ যোগাৰটো কৰোঁ গা পা ধুই ধূনা চাকি দিম হেল্ল' এভৰিৱান আজি নেক্সট ডে' যোৱাকালি আৰু আহি চাকি এগছমান জ্বলালোঁ কলপুলি এটা পুতি পেলাই ধুমধামকৈ বাবাসকলো অলপ চৰ্দি লাগিছে তাৰপিছত আৰু মোৰ দিনটো ভাগৰ যুগৰ বতৰো আগবেলা বেয়া আছিলে একে গাটো সন্ধিয়া হ'ল মানে মূৰৰ বিষে ধৰিলে আৰু তাৰপাছত কালি মিঠাই কেইটামান বনাম বুলি ভাবিছিলোঁ মিঠাই বনোৱাও নহ'ল ৰংগুলী অঁকাও নহ'ল সন্ধিয়া হ'ল আহি পাওঁতে আৰু ভাবিছোঁ আজিও যেতিয়া সন্ধিয়ালৈকে দেৱালী আছে অমাৱস্যা সন্ধিয়ালৈকে আছে ৰংগুলী এটা আঁকোঁ আৰু মিঠাই কেইটামান বনাওঁ তাকে বোলকচোন পাকঘৰলৈ যাওঁ আৰু বাদামৰে বৰফি কেইটামান বনাওঁ বৰফি বনাবলৈ এয়া চীনা বাদাম 2 কাপ লৈছোঁ মেজাৰমেণ্ট কাপেৰে আৰু বাদামখিনি পূৰা বাচি লৈছোঁ বেয়া বাদামটো দিলে বৰফিটো খাবলৈ বেয়া হ'ব সেইকাৰণে অকণমান বাচি লৈছোঁ ভাজিলে যি 2 এটা ওলায় আকৌ পেলাই দিম এনেখন লৈছোঁ তাতে বাদামকেইটা
এটা ভাজি লম আর একদম লো ফ্লেম করে দিছো আর ভাজি পেলা যেটা মসমসিয়া হবো ইয়ার বাকলি খিনি এরুয়াই পেলা মোহারিলে বাকলি তো এড়ি যাব এটা বাদাম কেটা ধুনিয়াকে ভাজি লম আর একদম ফ্লেম তো লো করে দিছো নহলে এটু রঙচুয়া হলে বাদামর বরফি তো খাবলে বেয়া হবো সেখানে লো ফ্লেমত ভাজি লম এইখিনি আনটু বার্নারত এই আধা লিটার মই গাখির বহাই দিছো গরু গাখির গাখিরখিনি একদম পুরা সরে সরে আছে মই ইয়া গরম করা গাখির আকৌ বহাই দিছো গাখিরখিনি মই এটু আধা লিটার গাখিরর মানে 50% মই সহায় দিম একদম ডাঠ করে লও বাদামখিনি আমার ফুটি হয়েছে আর এটাই অতি ঠান্ডা করে ইয়ার বাকলিখিনি গুছাই লম আর বেশিকে ভাজিলে রঙচুয়া হয়ে যাব গ্যাসটা অফ করে থাকুন এটা ফুটিছে বাদামখিনি অকমান ঠান্ডা হয়েছে এটা মোহারি দিলে বাকলিখিনি এড়ি যাব এটা বাকলিখিনি মই এড়াই লম ইফালে গাখিরখিনিও উতলি উতলি একে ডাঠ হয়ে গেছে আর অকনমান পুহিব দিম সরখিনি মই ইয়াতে দি আছো এরুয়াই এরুয়াই আর ন সেইকাৰণে নন ষ্টিক কেৰাহী লব লাগে নন ষ্টিক কেৰাহীটোত মানে লাগি না যায় এইখিনি আর অকণ পগাই লওঁ বাদামখিনি পুরা বাকলি গুচাই ললো এতিয়া মিক্সির বাটি এটাতে কমাই কমাই পিচি লওঁ এয়া পিচি ললো লাহে লাহে পিচিব লাগিব নহলে তেল ওলাই যায় লাহে লাহে চালি দিম এয়া দেখিছেনে ধুনীয়া মিহি গুড়া হৈ গৈছে এনেকে গোটেইখিনি মই পিচি পেলাই চালি লওঁ বাদামখিনি এয়া পিচি ললো এইখিনি ধুনীয়াকৈ পাউডাৰ হ'ল কিন্তু এইখিনি অকণমান আঠা অইল ওলাই গ'ল কিন্তু এইখিনি একদম পুৰা মিহি হৈছে এইখিনিও হ'ব এতিয়া বাদামৰ গুড়াখিনি পুৰা ৰেডি গাখিৰখিনি উতলি উতলি পুৰা মোৰ এপোৱাতকৈ অকণ কমহে হ'ল এতিয়া মই যোনটো কাপৰে বাদাম লৈছিলোঁ সেইটো কাপৰে চেনি দি দিছোঁ এক কাপ আৰু গাখিৰখিনিৰ লগতে চেনিখিনি পুৰা গলাই ল'ম একটার যে একটারর চাটনি তেনেকে চাটনিটো বনাই লম আর এই যেবা পানি দিয়া নাই গাখির দিছো গাখিরটো দিলে বরফিটো খাই বহুত ভাল লাগে চেনিখিনি দিয়ার লগে গাখিরটো পাতলা হয়ে গেছে আর অল সময় পগার পিছন ডাঠ হয়ে আসব আকো গাখির চেনিখিনি পুরা মেল্ট হয়ে গল আর একটার হওয়া চাটনি হয়ে গেছে আর এটা মই ইয়াত গোটে বাদাম গুড়াখিনি দি দিছো আর যোনখিনি অয়েল ওলাই গেছে সেইখিনিও দি দিও আর গ্যাসটো অফ করে দিলো গ্যাসটো অফ করে দিলো এখিনি পুরা মিক্স করে দিম এটা ইয়া মিক্স করে দিম মিলাই থাকো ডাঠ হয়ে আহিব ডোটো ডো ফ্রমত আহি যাব আর তেতিয়ালকে মই মিলাই থাকো বাদামৰ গুড়াখিনি পুরা ডো ফ্রমত আহি গৈছে এইখিনি অকণমান ঠাণ্ডা করে লওঁ তো এতিয়া কাহি এখনত লাহেকে উলিয়াই দিওঁ এইখিনি অকণমান ঠাণ্ডা হৈ গৈছে প্লাষ্টিক শীট এখন দি দিছোঁ বেলনাৰ ওপৰত তাত গোটেইখিনি এইখিনি অলপ ঠাণ্ডা হৈছে বেলনা এখনৰে অলপ পাতলা কৰি দিম এইটো অকণমান ঠাণ্ডা হৈ লওক তেতিয়া মই কাটিম বৰফিটো ছেট কৰা মোৰ 20 মিনিট মানে হ'ল মই ফ্ৰিজত থৈ দিছিলোঁ কে পুৰা টাইট হৈ গৈছে এতিয়া কাটিম কিনাৰটো কাটি দিছোঁ বাদাম মিল্ক বরফি রেডি এয়া ধুনিয়াকে কোমল হয়েছে আর গাখির আর বাদামেরে বনোয়া যেতিয়া অকমান ঢিলা হব আর খালে একদম মুখতে পমি যায় এই মিঠাই বহুত টেস্টি হয় এটা দিওয়ালি বলে আজি বনালো লড়ালড়িকে আর রেসিপিটো কেনে পালে জানাবো রেসিপিটো ভাল পালে লাইক কমেন্ট সাবস্ক্রাইব করে দিব বরফিখেটা বনাই থই তারপর আর ভাত খালো আজি নিরামিষকে ভাত খাইছো আজি আজিও সন্ধ্যালেকে অমাবস্যা আছে যেতিয়া অলপ ফ্রেশ হয়ে লোক তারপর রঙ্গোলি বনামগে আর রঙ্গোলি রং আনবলে নবছরে অল্প রং আছে তারে আঁকিম আর কি হয় রঙ্গোলি ভিডিওটি শেষলে চাই থাকিব এফালে I'm
আৰু এতিয়া অকমান সৰু সৰু পোৱালি কেটামান ঢেউচিউৰি গাবলৈ আহিলে আৰু গোৰ্খাসকলৰতো এইটো ডাঙৰ উৎসৱ আৰু আমি গোৰ্খাসকলৰ নিয়মটোও মানো আৰু মানে আমাৰ অসমীয়া নিয়মো মাতো ফেষ্টিভেলৰ আমাৰ দুইটা নিয়মেই কৰা হয় কাৰণ মই গোৰ্খা ছোৱালী আৰু এতিয়া ঢেউচিউৰি পাৰ্টি আহিলে তেওঁলোকক লগতে সেৱা ল'লোঁ বছৰ দিনীয়া ঢেউচিউৰি প্ৰথম পাৰ্টি তো তেওঁ অকণমান মুকলি আৰু আজি ৰংগুলিখন অঁকা হৈ গ'ল মোৰ যেন তেন কৰি চাকি বন্তি জ্বলাই মেলি চাহ খাবলৈ গৈছোঁ এতিয়া মেগি খাওঁ বাবা অকল মিঠাইৰ সৈতে এয়া মিঠাইৰ সৈতে চাহ খাই আছে সঞ্জুৱে মই মেগি লৈছোঁ এয়া মেগি আৰু চাহ খাওঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে সামৰোঁ আজি যদি এই দেৱালীৰ ভিডিঅ'টো আৰু দেউতাৰ বছৰীয়া শ্ৰাদ্ধৰ ভিডিঅ'টো ভাল পায় লাইক কৰিব কমেণ্ট কৰিব প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ আহোঁ ধন্যবাদ।